মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, জ্ঞানশ্ৰুতত তোমালোকৰ প্ৰয়োজনীয় বিষয়সমূহ সন্নিৱিষ্ট কৰা হৈছে। ইয়াত শিক্ষক শিক্ষয়িত্ৰীসকলে তোমালোকক বিভিন্ন বিষয়সমূহৰ পাঠদান কৰিব আৰু মই তোমালোকক এই বিষয়সমূহৰ ক্ষেত্ৰত আঁত ধৰি যাম। তোমালোকে মনোযোগেৰে সকলোবোৰ বিষয় বুজিবলৈ আৰু শিকিবলৈ যত্ন কৰিবা। তোমালোকে নৱম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ তিনিখন কিতাপৰ ভিতৰত 13টা অধ্যায় পঢ়িবলৈ পাবা। ইয়াৰে 2টা অৰ্থনীতি বিজ্ঞান, 4টা ভূগোল, 5টা বুৰঞ্জী আৰু 2টা ৰাজনীতি বিজ্ঞানৰ অধ্যায় তোমালোকে পঢ়িবলৈ পাবা। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, নৱম শ্ৰেণীত তোমালোকক অৰ্থনীতি বিজ্ঞান, ভূগোল আৰু ৰাজনীতি বিজ্ঞান পঢ়াব প্লাবিতা দাস বাইদেউৱে। ছাত্ৰ-ছাত্ৰীসকল, আজি আমি তোমালোকৰ পাঠ্যপুথিৰ প্ৰথমটো পাঠ ভূপৃষ্ঠৰ পৰিৱৰ্তনৰ বিষয়ে পঢ়িম। এতিয়া তাৰ কাৰণে তোমালোকে প্ৰথমতে ভূপৃষ্ঠনো কি সেই বিষয়ে জানি ল'ব লাগিব। ভূপৃষ্ঠ মানে হৈছে আমাৰ পৃথিৱীৰ উপৰিভাগত থকা মহাদেশ আৰু মহাসাগৰে আগুৰি থকা অংশটো। আকৌ আমাৰ ধৰাপৃষ্ঠ অৰ্থাৎ আমাৰ পৃথিৱীৰ উপৰিভাগৰ 71% হৈছে পানী আৰু 29% হৈছে মাটি, অৰ্থাৎ 71% জলভাগ আৰু 29% আমাৰ স্থলভাগ। আমাৰ পৃথিৱীৰ উপৰিভাগত 7খন মহাদেশ আছে আৰু এই 7খন মহাদেশৰ নাম কি তোমালোকে জানানে? এছিয়া, ইউৰোপ, উত্তৰ আমেৰিকা, দক্ষিণ আমেৰিকা, আফ্ৰিকা, এণ্টাৰ্কটিকা আৰু অষ্ট্ৰেলিয়া। আকৌ আমাৰ ভূ অৱয়ব, অৰ্থাৎ এইবিলাক আমাৰ মাটিৰ অৱয়ব। এই মাটিৰ অৱয়ববিলাকৰ উপৰিও আমাৰ 5খন মহাসাগৰ আছে। এই 5খন মহাসাগৰৰ নাম কি কি তোমালোকে জানানে? 5খন মহাসাগৰ হৈছে প্ৰশান্ত মহাসাগৰ, ভাৰত মহাসাগৰ, আটলাণ্টিক মহাসাগৰ, উত্তৰ মহাসাগৰ আৰু দক্ষিণ মহাসাগৰ। আমি ওপৰৰ পৰা দেখিলে মহাসাগৰবিলাক কেনেকুৱা দেখোঁ, একেবাৰে সমান। কিন্তু মহাসাগৰৰ তলিভাগতো আমাৰ কি আছে জানানে? মালভূমি আছে, সমভূমি আছে, দ্বীপ আছে, গভীৰ খাদ আছে। তাতোকৈ আচৰিত, মহাসাগৰ আৰু সাগৰৰ তলত পৰ্বতো আছে, আনকি পাহাৰ পৰ্বত এই সকলোবিলাক মহাসাগৰৰ তলিত আছে। আমাৰ সাগৰ মহাসাগৰৰ তলিত আৰু ভূপৃষ্ঠত যিবিলাক অৱয়ব আছে, এই বিভিন্ন অৱয়ববিলাক যিবিলাক আছে, সেয়া মালভূমি হওক, সমভূমি হওক, পাহাৰ পৰ্বত বা গভীৰ খাদ, এইবিলাক এদিনতে কিন্তু গঠিত হোৱা নাই। এইবিলাক অৱয়ব যুগ যুগ ধৰি চলি অহা কিছুমান প্ৰক্ৰিয়া বা ক্ৰিয়াৰ ফলতহে সৃষ্টি হৈছে। সময়ৰ গতিত এই অৱয়ববোৰৰ বিভিন্ন পৰিৱৰ্তন ঘটে। যিবিলাক প্ৰক্ৰিয়াই এই অৱয়ববোৰ সৃষ্টিৰ লগত জড়িত হৈ থাকে, সেইবোৰৰো সময়ৰ গতিত পৰিৱৰ্তন ঘটে। এতিয়া এই ক্ৰিয়াবিলাক দুই ধৰণৰ হয়। প্ৰথমটো হৈছে আন্তঃশক্তি, আনটো হৈছে বহিঃশক্তি। আন্তঃশক্তি কোনবিলাক? নামটোৰ পৰাই হয়তো ধৰিব পাৰিছা যে পৃথিৱীৰ অন্তৰ্ভাগত যিবিলাক সৃষ্টি হয়, আমাৰ পৃথিৱীৰ যিটো গোলক আছে, সেই গোলকটোৰ ভিতৰভাগত যিবিলাক শক্তি সৃষ্টি হয়, সেইবিলাকক কোৱা হয় আন্তঃশক্তি বা আভ্যন্তৰীণ শক্তি বা ভূগৰ্ভস্থ শক্তি। তিনিটা নাম আছে। প্ৰথমটো হৈছে আন্তঃশক্তি বা আভ্যন্তৰীণ শক্তি বা ভূগৰ্ভস্থ শক্তি। এই আন্তঃশক্তি বা ভূগৰ্ভস্থ শক্তি কোনবিলাক? ধৰা ভূমিকম্প, ফলক বিৱৰ্তন, আগ্নেয়গিৰি উদগিৰণ, এইবিলাক হৈছে আমাৰ পৃথিৱীৰ অন্তৰ্ভাগত সৃষ্টি হোৱা কিছুমান শক্তি। আনহাতে বহিঃশক্তি কোনবিলাক? যিবিলাক পৃথিৱীৰ বহিৰ্ভাগত সৃষ্টি হয়, সেইবিলাকক আমি কি বুলি কওঁ? বহিঃশক্তি বা বাহ্যিক শক্তি বা ভূপৃষ্ঠীয় শক্তি। যেনে ধৰা ৰ'দ, বতাহ, বৰষুণ, হিমবাহ, এইবিলাক আমাৰ পৃথিৱীৰ উপৰিভাগত সৃষ্টি হয়, সেইকাৰণে সেইবিলাকক কি কোৱা হয়? বহিঃশক্তি। পৃথিৱীৰ অন্তঃভাগত সৃষ্টি হোৱাবিলাকক কি কোৱা হয়? আন্তঃশক্তি। আৰু পৃথিৱীৰ বহিৰ্ভাগত সৃষ্টি হোৱাবিলাকক কোৱা হয় বহিঃশক্তি। এতিয়া এই আন্তঃশক্তি আৰু বহিঃশক্তিয়ে ক্ৰিয়া কৰাৰ ফলত আমাৰ এই অৱয়ববিলাকৰ সৃষ্টি হয়। সেয়া এদিনত সৃষ্টি নহয়, কিন্তু কিছুমান ক্ষেত্ৰত ভূমিকম্পৰ ফলত ধৰা হঠাতে ক'ৰবাত পাহাৰ এখনৰ সৃষ্টি হৈ যাব পাৰে বা হঠাতে ক'ৰবাত নদী এখনৰ সৃষ্টি হৈ যাব পাৰে। সেয়া কিছুমান হঠাতে হোৱা শক্তিৰ ফলত সৃষ্টি হোৱা অৱয়ব। এতিয়া আমি এইমাত্ৰ যে পঢ়ি আহিলোঁ ফলক বিৱৰ্তন, আন্তঃশক্তিত পঢ়ি আহিছোঁ কি ফলক বিৱৰ্তন হয়। এই ফলক বিৱৰ্তননো কি? তোমালোকে নিশ্চয় জানা যে আমাৰ পৃথিৱীৰ যিটো খোলা আছে, সেই খোলাটো মহাদেশ আৰু মহাসাগৰীয় ফলক আছে তাতে। আৰু সেই ফলকৰ সংখ্যা, প্ৰধান ফলকৰ সংখ্যা হৈছে আমাৰ 7খন। আৰু তাৰ উপৰিও কিছুমান সৰু সৰু ফলক আছে। ফলকক আমি প্লেট বুলিও জানো। মই তোমালোকক প্লেটকেইখনৰ নাম কৈ দিছোঁ। আফ্ৰিকান প্লেট, এণ্টাৰ্কটিক প্লেট, ইউৰেছিয়ান প্লেট, ইণ্ডো অষ্ট্ৰেলিয়ান প্লেট, নৰ্থ আমেৰিকান প্লেট, পেচিফিক প্লেট আৰু ছাউথ আমেৰিকান প্লেট। এইকেইখন হৈছে আমাৰ পৃথিৱীৰ উপৰিভাগত থকা 7খন প্ৰধান প্লেট বা ফলক। এইকেইখনৰ উপৰিও কিন্তু কিছুমান সৰু সৰু ফলক আছে। এই প্লেটকেইখন স্থিৰ নহয়, এই প্লেটকেইখনে গতি কৰি থাকে।
আৰু গতিশীল হোৱাৰ বাবেই এই প্লেটবিলাকৰ পৰস্পৰ সম্পৰ্ক আছে। অৰ্থাৎ পৰস্পৰ সম্পৰ্ক ৰাখি এই প্লেটবিলাকে এক নিৰ্দিষ্ট দিশত গতি কৰি থাকে। আৰু এই ফলককেইখন গতিশীল হোৱাৰ বাবে কেতিয়াবা কি হয়, যদি গতিৰ তাৰতম্য ঘটে, এখন ফলকৰ লগত আন এখন ফলকৰ সংঘৰ্ষ হয় আৰু তাৰ ফলত পৃথিৱীৰ উপৰিভাগত ভূমিকম্প বা আগ্নেয়গিৰি উদগিৰণৰ দৰে কিছুমান পৰিঘটনাৰ সৃষ্টি হ'ব পাৰে, যাক আমি চমুকৈ ফলক বিৱৰ্তন বুলি ক'ব পাৰোঁ, অৰ্থাৎ প্লেট টেকটনিক। ইংলিছত ইয়াৰ প্ৰতিশব্দ হৈছে প্লেট টেকটনিক। এই ফলক বিৱৰ্তনৰ ফলত আমাৰ পৃথিৱীৰ উপৰিভাগত কিছুমান পৰিৱৰ্তন হ'ব পাৰে। আকৌ পৃথিৱীৰ উপৰিভাগৰ যি পৰিৱৰ্তন, সেয়া কেৱল ফলক বিৱৰ্তনৰ কাৰণে নহয়, কিন্তু তাৰ উপৰিও অন্য কিছুমান শক্তি, যিবিলাক মই ইতিমধ্যে কৈ আহিলোঁ, আন্তঃশক্তি আৰু বহিঃশক্তি, এই দুয়োবিধ শক্তিৰ ওপৰতে আমাৰ ভূপৃষ্ঠৰ পৰিৱৰ্তনশীলতা নিৰ্ভৰ কৰে। আৰু ভূপৃষ্ঠৰ পৰিৱৰ্তনকাৰী শক্তিসমূহৰ কিছুমান আকস্মিক হোৱাৰ পৰিৱৰ্তে কিছুমান অতি ধীৰ বা লেহেম গতিৰ হয়। ধৰা এই ক্ষেত্ৰত তোমালোকে আকস্মিক পৰিৱৰ্তনকাৰী শক্তিৰ ক্ষেত্ৰত ভূমিকম্প বা আগ্নেয়গিৰি উদগিৰণৰ কথা ক'ব পাৰা। ভূমিকম্পৰ ফলত কি হয়, অতি কম সময়ৰ ভিতৰত পৃথিৱীৰ কোনো অঞ্চল তল ওপৰ কৰি পৰিৱৰ্তন হৈ যাব পাৰে। আকৌ আগ্নেয়গিৰি উদগিৰণৰ ফলত লাভা যেতিয়া উদগিৰণ হয়, তেতিয়াও সেই জেগাখিনিত বেলেগ এটা ধৰণৰ পৰিৱৰ্তন আহিব পাৰে। আকৌ বহিঃশক্তি অৰিহণা যোগোৱা বিভিন্ন বাহ্যিক কাৰণসমূহে, যেনে ধৰা ৰ'দৰ উত্তাপ, বতাহ, বৰষুণ, হিমবাহ, সাগৰৰ ঢৌ, এইবিলাকে মন্থৰ প্ৰক্ৰিয়াৰে ক্ৰিয়া কৰি আমাৰ ভূপৃষ্ঠৰ পৰিৱৰ্তন সাধন কৰিব পাৰে। বতাহৰ ফলত কি হয়, বহু হাজাৰ হাজাৰ বছৰৰ পিছত বতাহৰ ফলত কোনোবা এঠাইত হয়তো পৰ্বতৰ সৃষ্টি হ'ব পাৰে বা পাহাৰৰ সৃষ্টি হ'ব পাৰে। বৰষুণৰ ফলত ক'ৰবাত ধৰা দ ঠাইৰ সৃষ্টি হ'ব পাৰে। বহুত বছৰ যদি এখন ঠাইত বৰষুণ হৈ থাকে, তেনেহ'লে সেই ঠাইখন কি হ'ব পাৰে, দ ঠাইৰ সৃষ্টি হ'ব পাৰে। এই যিবিলাক আমাৰ বাহ্যিক কাৰক আছে, অৰ্থাৎ ৰ'দ, বতাহ, বৰষুণ, এইবিলাকৰ অৰিহণা কিন্তু অতি গুৰুত্বপূৰ্ণ। এইখিনিতে তোমালোকে এটা কথা মন কৰিবা যে এই বাহ্যিক কাৰকসমূহ, যেনে ধৰা ৰ'দ, বতাহ, বৰষুণ, এইবিলাক কাৰকৰ প্ৰভাৱ পৃথিৱীৰ ভিন ভিন অঞ্চলত বেলেগ বেলেগ হ'ব পাৰে। ধৰা তোমালোকে অধিক বৃষ্টিপাত অঞ্চলত নদীৰ কাৰ্য, মৰুভূমি অঞ্চলত বতাহৰ কাৰ্য, মহাসাগৰ উপকূলীয় অঞ্চলত ঢৌৰ কাৰ্য, উচ্চ অক্ষাংশ তথা দুইমেৰু অঞ্চলত হিমবাহৰ কাৰ্যই ভূপৃষ্ঠৰ পৰিৱৰ্তন সাধনত প্ৰধান ভূমিকা পালন কৰে। অৰ্থাৎ আমাৰ যিবিলাক অঞ্চলত বৃষ্টিপাত হয়, সেইবিলাকত নদীৰ কাৰ্য বেছি হ'ব। যিবিলাক অঞ্চল মৰুভূমি, সেইবিলাকত বতাহৰ কাৰ্য বেছি হ'ব। যিবিলাক সাগৰ মহাসাগৰ অঞ্চল, সেইবিলাকত সাগৰৰ ঢৌৰ কাৰ্য বেছি হ'ব। উচ্চ অক্ষাংশ তথা যিবিলাক দুই মেৰুৰ অঞ্চল আছে, অৰ্থাৎ সুমেৰু আৰু কুমেৰু, এই অঞ্চলত হিমবাহৰ কাৰ্য বেছি হ'ব। এনেদৰে ভিন ভিন অঞ্চলত এই বাহ্যিক কাৰকসমূহৰ প্ৰভাৱ ভিন ভিন হয়। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই ভিডিঅ'সমূহ চাই থাকিব পাৰিবা যেতিয়ালৈকে তোমালোকে এই বিষয়বোৰ আয়ত্ত কৰিব নোৱাৰা। আৰু যদি কিবা অসুবিধা পোৱা, তেনেহ'লে আমাৰ গাইডলাইনসমূহ অনুসৰণ কৰিব পাৰিবা। শিক্ষাৰ উন্নতিৰ বাবে আনি দিলে নে জ্ঞানস্ৰোত? জ্ঞানস্ৰোত, জ্ঞানস্ৰোত আমাৰ।